নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ সেন্টাৰ পৰা আপোনালোকক স্বাগতম জনাইছো। আজি আমি বৃষ লগ্নত মংগল দেৱতা যদি বৃষ ৰাশিত থাকে বা মিথুন ৰাশিত থাকে বা কৰ্কট ৰাশিত থাকে আপ টু মিনৰ পৰা মেঘ ৰাশি যতে নাথাকক কিয় কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম। কিন্তু তাৰ আগতে আপোনালোকে যদি মোৰ চেনেলত নতুন হয় তেনেহলে কাইন্ডলি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মোৰ ভিডিও আপলোড দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায়। আজি আমি বৃষ লগ্নত মংগল দেৱতা যদি বৃষ ৰাশিত থাকে, মিথুন ৰাশিত থাকে, কৰ্কট ৰাশিত থাকে, সিংহত থাকে আপ টু মেঘ ৰাশিত যতে নাথাকক কিয় কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব আমি তাৰ ওপৰত আলোচনা কৰিম। চাওক মংগলৰ তিনিটা দৃষ্টি থাকে। মংগল দেৱতা য'ত থাকে তাৰ পৰা 4, 7 আৰু 8 এই তিনিটা দৃষ্টি হল মংগলৰ। যদি মংগল বৃষ ৰাশিত থাকে তেওঁৰ মংগলৰ চতুৰ্থ দৃষ্টি পঞ্চম ভাৱত পৰিব, সপ্তম দৃষ্টি সপ্তম স্থানত পৰিব আৰু অষ্টম দৃষ্টি অষ্টম স্থানত পৰিব। তো এনেকে প্ৰত্যেক কেইটা ভাৱৰ পৰাই আমি মংগলৰ দৃষ্টিবোৰ আমি ল'ব পাৰিম। তাৰ পিছত আমি কুস্তি এখন যেতিয়া চাম এনালাইসিস কৰিব পাৰিম। মংগল দেৱতা যদি বৃষ ৰাশিত থাকে, মংগল দেৱতা যদি বৃষ ৰাশিতে থাকে, মংগলৰ চতুৰ্থ দৃষ্টি সিংহ ৰাশিত পৰিব, সপ্তম দৃষ্টি পৰিব বৃশ্চিক ৰাশিত আৰু অষ্টম দৃষ্টি পৰিব ধনু ৰাশিত। এতিয়া আমি কেনেকুৱা ধৰণৰ ৰিজাল্ট পাম? ব্যৱসায়ৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি লাভৱান হ'ব। স্ত্ৰী সুখৰ দ্বাৰা জাতক পৰিপূৰ্ণ হ'ব। ঠিক আছে, শাৰীৰিক শক্তি তেওঁৰ যথেষ্টখিনি বেছি হ'ব আৰু মাতৃ সুখ, ভূমি সুখ বা ঘৰ বাৰীৰ ক্ষেত্ৰত জাতকৰ অকমান সমস্যা থাকিব। মাকৰ পৰা বা ঘৰৰ ক্ষেত্ৰত তেওঁ ডিসএডভান্টেজ পাব আৰু তেওঁৰ আমি আয়ুষ যদি চাওঁ আয়ুষৰ ক্ষেত্ৰতো অলপ চিন্তনীয় হৈ পৰে। পৈতৃক সম্পত্তিৰ ক্ষেত্ৰতো বাধা পাব আৰু বেমাৰ আজাৰৰ দ্বাৰা জাতক বেমাৰ আজাৰে আগুৰি ধৰে তেনে জাতক বা জাতিকাক। মিথুন ৰাশিত যদি মংগল দেৱতা থাকে, চাওক তেওঁ মিথুন ৰাশিত মংগল দেৱতা থাকিলে মংগলৰ চতুৰ্থ দৃষ্টি পৰিব কন্যা ৰাশিত, সপ্তম দৃষ্টি পৰিব ধনু ৰাশিত আৰু অষ্টম দৃষ্টি পৰিব মকৰ ৰাশিত। এতিয়া ৰিজাল্ট আমি কেনেকুৱা ধৰণৰ আশা কৰিম? ধন বা পৰিয়ালৰ কাৰণে তেওঁ সদায় চিন্তিত হৈ থাকিব। বিদ্যা বুদ্ধিৰ ক্ষেত্ৰত তেওঁ ডিসএডভান্টেজ পাব। পৈতৃক সম্পত্তি বা আয়ুষৰ ক্ষেত্ৰত তেওঁ বাধা পাব আৰু পৰিশ্ৰমৰ দ্বাৰা তেনে জাতকৰ ভাগ্য উন্নতি হয়। কৰ্কট ৰাশিত যদি মংগল দেৱতা থাকে তেওঁ চতুৰ্থ দৃষ্টি তুলা ৰাশিত পৰিব আৰু সপ্তম দৃষ্টি মকৰ ৰাশিত পৰিব, নৱম ভাৱত পৰিব মকৰ ৰাশিত আৰু অষ্টম দৃষ্টি কৰ্ম ভাৱ দশম স্থানত পৰিব। চাওক তেনে জাতক পৰাক্ৰম বেছি থাকে। সৰু ভায়েক ভনীয়েকৰ ক্ষেত্ৰত মৰমত প্ৰব্লেম থাকিব, ব্যৱসায়ৰ ক্ষেত্ৰত বাধা থাকিব, স্ত্ৰী সুখ তেওঁলোকৰ কম হ'ব আৰু শত্ৰু জয়ী তেনে জাতকৰ শত্ৰু জয়ী হয়। ধৰ্মৰ ক্ষেত্ৰত বিশেষ ৰুচি থাকে বা পৰিশ্ৰমৰ দ্বাৰা তেনে জাতকৰ ভাগ্য উন্নতি হয়, কিন্তু প্ৰতিষ্ঠাত তেনে জাতকৰ প্ৰতিষ্ঠা হানি হয়। সিংহ ৰাশিত যদি মংগল দেৱতা থাকে, মংগলৰ চতুৰ্থ দৃষ্টি সপ্তম ভাৱত পৰিব, সপ্তম দৃষ্টি দশম ভাৱত পৰিব আৰু অষ্টম দৃষ্টি আই ভাৱত পৰিব। চাওক আমি ৰিজাল্ট কি পাম যে ঘৰৰ ক্ষেত্ৰত ঘৰ বাৰীৰ ক্ষেত্ৰত বা মাতৃ সুখৰ ক্ষেত্ৰত তেনে জাতক বঞ্চিত হ'ব। স্ত্ৰী সুখ, ব্যৱসায়িক সফলতা আৰু ব্যয় লাগাতকৈ বেছি হ'ব। পিতাকৰ লগত বা ৰাজ্যৰ পৰা তেনে জাতকৰ হানি হয়, তেনে জাতকৰ আয়ুস বৃদ্ধি হয় আৰু যদি ফৰেনৰ লগত যদি তেওঁ বিদেশৰ লগত যদি কিছু সম্বন্ধ কৰে তেনেহলে তেনে জাতকে তাৰ পৰা লাভৱান হয়।
মংগল দেৱতা যদি কন্যা ৰাশিত থাকে, কন্যা ৰাশিত মংগল দেৱতা যদি থাকে, চতুৰ্থ দৃষ্টি পৰিব ধনু ৰাশিত অষ্টম ঘৰত, সপ্তম দৃষ্টি পৰিব আই ভাৱত মীন ৰাশিত, আৰু অষ্টম দৃষ্টি পৰিব মেষ ৰাশিত, নিজৰ ৰাশিতে পৰিব। যে আমি ৰিজাল্ট কেনেকুৱা পাম, যে বিদ্যাৰ ক্ষেত্ৰত, বুদ্ধিৰ ক্ষেত্ৰত বা সন্তানৰ ক্ষেত্ৰত জাতকে সদায় হানি উঠাবলগীয়া হয়। ঠিক আছে, হানি হয়, বিদ্যা বুদ্ধি সন্তান হানি হয় তেনে জাতকৰ। স্ত্ৰী সুখো তেওঁলোকৰ কম থাকে, ব্যৱসায়ত তেওঁলোকৰ বাধা থাকিব, আৰু আয়ুসৰ ক্ষেত্ৰতো জাতক বৰ বেছি ভাগ্যৱান নহয়, লাভৱান নহয়, পৈতৃক সম্পত্তিত বাধা পাব, ব্যয় লাগাতকৈ বেছি হ'ব, আৰু পৰিশ্ৰমৰ দ্বাৰা তেনে জাতকৰ ভাগ্য উন্নতি হ'ব। ঠিক আছে, পৰিশ্ৰমৰ দ্বাৰাহে তেনে জাতকে ভাগ্য উন্নতি কৰিব পাৰিব। আৰু তুলা ৰাশিত যদি মংগল দেৱতা থাকে, চাওক শুক্ৰ, তুলা ৰাশিৰ অধিপতি শুক্ৰ, আৰু শুক্ৰৰ ৰাশিত মংগল দেৱতা থাকিব, আৰু চতুৰ্থ দৃষ্টি পৰিব মকৰ ৰাশিত নৱম স্থানত, আৰু সপ্তম দৃষ্টি পৰিব তেওঁৰ সপ্তম দৃষ্টি মেষ ৰাশিত পৰিব, আৰু অষ্টম দৃষ্টি বৃষ ৰাশিত পৰিব। তেনে জাতক শত্ৰুজয়ী হয়। ঠিক আছে, শত্ৰুজয়ী হয়, স্ত্ৰী পক্ষৰ পৰা কিন্তু তেওঁ হানি উঠাবলগীয়া হয়, ব্যৱসায়ত তেওঁৰ বাধা থাকিব, আৰু লগতে ধৰ্ম বা ভাগ্য তেনে জাতকৰ বৃদ্ধি হয়, ব্যয় লাগাতকৈ বেছি হ'ব, কাৰণ কিয় এটা দৃষ্টি 12 নম্বৰ ঘৰত পৰিব, আৰু ফৰেন লেণ্ডৰ লগত যদি তেওঁ কিবা সম্পৰ্ক কৰে, বিদেশৰ লগত যদি তেওঁ সম্বন্ধ স্থাপন কৰে, তাত কিন্তু তেনে জাতকে যথেষ্টখিনি লাভৱান হয়। কিন্তু তেনে জাতক অলপ দুৰ্বল হয়, আৰু তেজ, ৰক্ত, বীৰ্যা আদি বিকাৰৰ দ্বাৰা তেনে জাতক আক্ৰান্ত হয়। বৃশ্চিক ৰাশিত যদি মংগল দেৱতা থাকে, চতুৰ্থ দৃষ্টি পৰিব কৰ্মভাৱত, মানে কুম্ভ ৰাশিত চতুৰ্থ দৃষ্টি পৰিব, আৰু সপ্তম দৃষ্টি পৰিব বৃষ ৰাশিত, আৰু তেওঁৰ অষ্টম দৃষ্টি পৰিব ধনভাৱ মিথুন ৰাশিত। চাওক আমি কেনেকুৱা ৰিজাল্ট আশা কৰিম, যে স্ত্ৰী সুখৰ পৰা তেনে জাতক বঞ্চিত হয়, ব্যৱসায়ত তেওঁৰ বাধা থাকিব, আৰু ফৰেনৰ লগত যদি কিবা সম্পৰ্ক থাকে, বিদেশৰ লগত যদি সম্পৰ্ক হয়, তেনেহ'লে তাৰ পৰা জাতকে যথেষ্টখিনি লাভৱান হ'ব, আৰু পিতাকৰ লগত কিন্তু সদায় মনৰ অমিল থাকিব, আৰু ৰাজ্যৰ যিবিলাক ৰাজ্য চলায় তেওঁলোকৰ লগত জাতকৰ সদায় সমস্যা থাকিব, জাতক অলপ দুৰ্বল মনৰ হ'ব, আৰু ধনৰ চিন্তা লাগাতকৈ বেছি হ'ব, আৰু পাৰিবাৰিক চিন্তা জাতকৰ লাগাতকৈ বেছি হয়। মংগল দেৱতা যদি ধনু ৰাশিত থাকে, মংগল দেৱতা ধনু ৰাশিত যদি থাকে, তেওঁ চতুৰ্থ দৃষ্টি মীন ৰাশিত থাকিব, বৃহস্পতি ৰাশিত পৰিব, আৰু সপ্তম দৃষ্টি পৰিব মিথুন ৰাশিত, আৰু অষ্টম দৃষ্টি পৰিব কৰ্কট ৰাশিত। চাওক ৰিজাল্ট আমি কি পাম, যে জন্মস্থানৰ পৰা তেনে জাতকে দূৰত থাকিবলগীয়া হয়, য'ত জন্ম পায় তাৰ পৰা আঁতৰি থাকে, আৰু ঘৰ বাৰীৰ ক্ষেত্ৰত তেওঁ যথেষ্টখিনি ডিছএডভান্টেজ পায়, পৈতৃক সম্পত্তি কিন্তু তেনে জাতকৰ লাভ হয়, আৰু আয়ুসো খুব ভাল হয় তেনে জাতকৰ, আৰু পাৰিবাৰিক সুখ যথেষ্টখিনি হয়, আৰু তেনে জাতকৰ ধন লাভ হয়। মকৰ ৰাশিত যদি মংগল দেৱতা থাকে, মংগল দেৱতা উচ্চ ৰাশিত থাকিব। ঠিক আছে, আৰু তেওঁৰ সপ্তম দৃষ্টি নিজ ৰাশি কৰ্কটত পৰিব। চাওক যে ইয়াত মংগলৰ চতুৰ্থ দৃষ্টি পৰিব মেষ ৰাশিত, চতুৰ্থ দৃষ্টি পৰিব, আৰু সপ্তম দৃষ্টি কৰ্কট ৰাশিত পৰিব, আৰু অষ্টম দৃষ্টি পৰিব সিংহ ৰাশিত। এতিয়া আমি কেনেকুৱা ধৰণৰ ৰিজাল্ট আশা কৰিম, যে চাব তেনে জাতকৰ ঘৰুৱা ঘৰৰ ক্ষেত্ৰত
ঘৰুৱা সুখ আৰু সৌভাগ্য আদি তেনে জাতকৰ বৃদ্ধি হয়। মাক বা ঘৰৰ সম্বন্ধে বা ঘৰ বাৰীৰ ক্ষেত্ৰত তেওঁ কিন্তু সদায় অসন্তুষ্ট হৈ থাকিব। পৰাক্ৰম যথেষ্টখিনি বৃদ্ধি হ'ব। সৰু ভাই ভনীয়েকৰ পৰা তেওঁৰ লাভ হয়। পৰিশ্ৰম আৰু বুদ্ধিৰ দ্বাৰা তেওঁ যিকোনো কামত সফলতা অৰ্জন কৰিবলৈ সক্ষম। কুম্ভ ৰাশিত যদি মংগল দেৱতা থাকে, তেওঁৰ চতুৰ্থ দৃষ্টি পৰিব লগ্নত বৃষ ৰাশিত, সপ্তম দৃষ্টি পৰিব তেওঁৰ সিংহ ৰাশিত আৰু অষ্টম দৃষ্টি পৰিব কন্যা ৰাশিত। এতিয়া আমি ৰিজাল্ট কেনেকুৱা ধৰণৰ আশা কৰিব পাৰোঁ তেনে জাতক বা জাতিকাৰ? তেনে জাতক বা জাতিকাৰ চৰকাৰৰ পৰা বা ৰাজ্যৰ পৰা হানি হয়। পিতাকৰ লগত দেউতাকৰ লগত মনৰ অমিল থাকে। ব্যৱসায়ত বাধা থাকিব তেনে জাতকৰ, কিন্তু স্থাৱৰ সম্পত্তিৰ সুখ পাব তেনে জাতকে। মাতৃ সুখ পৰিপূৰ্ণ হ'ব তেনে জাতকৰ। আৰু লগতে কিন্তু পাৰিবাৰিক সুখৰ ক্ষেত্ৰত তেওঁ সদায় প্ৰব্লেম পাব আৰু তেনে জাতক বা জাতিকা সফল হয়। আৰু মংগল যদি মীন ৰাশিত যদি থাকে, মংগল মীন ৰাশিত যদি থাকে, তেওঁ চতুৰ্থ দৃষ্টি পৰিব মিথুন ৰাশিত, ধন ভাৱত পৰিব। তেওঁৰ সপ্তম দৃষ্টি পৰিব কন্যা ৰাশিত আৰু অষ্টম দৃষ্টি পৰিব তুলা ৰাশিত। কি হ'ব যে তেনে জাতকৰ আয় বৃদ্ধি হয়, যথেষ্টখিনি আয় বৃদ্ধি হ'ব। মাতৃ সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব। পাৰিবাৰিক সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব তেনে জাতক। সুখী হ'ব তেনে জাতক। ভূমি বা ঘৰ আদিৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি এডভান্টেজ পাব, সুখ পাব। বিদ্যাৰ ক্ষেত্ৰত তেওঁ সদায় উৎফুল্লিত হ'ব। বিদ্যাৰ ৰিগাৰ্ডিং এডভান্টেজ পাব আৰু সন্তান সুখৰ দ্বাৰা তেনে জাতক পৰিপূৰ্ণ হয়। মেষ ৰাশিত যদি মংগল থাকে, নিজৰ ৰাশিতে মংগল দেৱতা থাকিব। চতুৰ্থ দৃষ্টি পৰিব সুখ সুবিধা ঘৰত সিংহ ৰাশিত আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব তুলা ৰাশিত আৰু অষ্টম দৃষ্টি পৰিব বৃশ্চিক ৰাশিত। চব ফৰেনৰ লগত যদি, বিদেশৰ লগত যদি কিবা সম্পৰ্ক গঢ়ি উঠে, তেনেহ'লে তাৰ পৰা জাতকে যথেষ্টখিনি লাভ হ'ব জাতকৰ। আৰু মাকৰ ক্ষেত্ৰত বা ঘৰ বাৰীৰ ক্ষেত্ৰত জাতকে কিন্তু সদায় ডিছএডভান্টেজ পাব। জাতকৰ ব্যয় লাগাতকৈ বেছি হ'ব আৰু তেওঁৰ বিদেশৰ পৰা কিন্তু তেনে জাতকৰ লাভ হয়। বিদেশত যদি কিবা কাম কাজ কৰে তেনে জাতকে যথেষ্টখিনি লাভত থাকে। আজি আমি বৃষ লগ্নত মংগল দেৱতাই 12টা ভাৱত কেনে ৰিজাল্ট দিলে তাৰ ওপৰত আলোচনা কৰিলোঁ। আপোনালোকেও এই ফৰ্মুলাবিলাক আপোনালোকৰ কুস্তিত এপ্লাই কৰিব, তাৰ পৰা বহুত ভাল ৰিজাল্ট পায়। আপোনালোকে নিজৰ কুস্তিটো ভাল কৰিব পাৰিবই, নিজৰ সময়বোৰ দিনবোৰটো ভাল কৰিব পাৰিবই। লগতে আপোনালোকৰ ঘৰত যদি কোনো পৰিয়াল আছে, সেই পৰিয়ালৰো কুস্তিখন আপোনালোকে নিজেই ভাল কৰিব পাৰিব। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।